Hello everyone, welcome to the new video of the Studies Bug YouTube channel. আজি আমাৰ এই ভিডিঅ'ত আমি যোৱাকালি হৈ যোৱা গুৱাহাটী ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্স এক্সামৰ কিছুমান মেমৰি বেছড কুৱেশ্যনছ এণ্ড আনচাৰ্ছ ডিছকাছ কৰিম। আৰু ইয়াৰ ভিতৰতে আমাৰ ইংলিছ ছাবজেক্ট পেডাগজি আৰু জিকেৰ কিছুমান কুৱেশ্যনছ আছে। চ' আহক উইদাউট এনি ফাৰ্দাৰ ডিলে লেটছ ষ্টাৰ্ট টুডেজ ভিডিঅ'। চ' আমাৰ প্ৰথম যিটো পাৰ্ট আছে তাতে আমাৰ জেনেৰেল ইংলিছ এণ্ড ভাৰ্বেল এবিলিটিৰ কিছুমান কুৱেশ্যনছ আছে। প্ৰথম কুৱেশ্যনটো হ'ল চুজ দ্য চিনোনিম অফ দ্য ৱৰ্ড পেনচিভ। চ' পেনচিভ শব্দটোৰ চিনোনিম কি হয়, এইটো এনচাৰটো হ'ব থটফুল। আৰু নেক্সট কুৱেশ্যন, চুজ দ্য ৱৰ্ড ডেট ইজ ক্ল'জেষ্ট ইন মিনিং টু ভিজিলেণ্ট। ত' ভিজিলেণ্ট শব্দটোৰ ক্ল'জেষ্ট মিনিং শব্দ থকা শব্দটো কি হ'ব, সেইটো এনচাৰটো হ'ব ৱাটচফুল। ভিজিলেণ্ট মিনছ ৱাটচফুল। ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 3, চুজ দ্য ৱৰ্ড ডেট ইজ ক্ল'জেষ্ট ইন মিনিং টু ৰেভেৰি। চ' ইয়াৰ এনচাৰটো হ'ব ডে ড্ৰিমিং, দিবা স্বপ্ন বা ডে ড্ৰিমিং কৰি থকা বুজায়। নেক্সট কুৱেশ্যন নম্বৰ 4, চুজ দ্য ৱৰ্ড ডেট ইজ ক্ল'জেষ্ট ইন মিনিং টু সপৰিফিক। চ' ইয়াৰ এনচাৰটো হ'ব শ্লিপ ইনডিউচিং। নেক্সট কুৱেশ্যন নম্বৰ 5, হোৱাট ইজ দ্য কাৰেক্ট নাউন ফৰ্ম অফ ভাৰ্ব কণ্টামিনেট। চ' কণ্টামিনেট ভাৰ্বটোৰ কাৰেক্ট নাউন ফৰ্মটো সুধিছে ইয়াতে। চ' ইয়াৰ এনচাৰ হ'ব কণ্টামিনেশ্যন। Contamination is the noun form of the verb contaminate. Next question number 7, fill in the blank. He has been absent dash morning. So ইয়াৰ শুদ্ধ উত্তৰ হ'ব since. ইয়াৰ পিছত আমাৰ question number 8, fill in the blank. The train had left the station before I dash the station. So এইটো গ্ৰামাৰৰ question হয় আৰু এইটো আমাৰ কাৰেক্ট টেন্সৰ পৰা দিছে। ইয়াত আমাৰ কি হ'ব বা টেন্স অফ ভাৰ্বৰ পৰা দিছে। আমাৰ এনচাৰটো হ'ব ৰিচড, মিনছ পাষ্ট ইনডিফিনিট বা চিম্পল পাষ্ট টেন্সত আমাৰ এইটো লিখিব লাগিব। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 9, হোৱাট ইজ দ্য মিনিং অফ দ্য ইডিয়ম হোৱাইট এলিফেণ্ট। চ' হোৱাইট এলিফেণ্টৰ ইডিয়মটোৰ মিনিং হ'ল কষ্টলি বাট ইউজলেছ, মানে দামী হয় কিন্তু অদৰকাৰী বা ইউজলেছ হয়। হোৱাট ইজ দ্য মিনিং অফ দ্য ইডিয়ম লিপ এণ্ড বাউণ্ড। লিপ এণ্ড বাউণ্ড ইডিয়মটোৰ মিনিং কি হয়, ভেৰি ৰেপিডলি, মানে খুব দ্ৰুত গতিত, খুব স্পীডত বুজায়। Question number 11, what is the meaning of the idiom to put up with? To put up with ইডিয়মটোৰ মিনিং কি হয়, টলাৰেট কৰা অৰ এণ্ডিঅ'ৰ কৰা, মানে সহ্য কৰা, এণ্ডিঅ'ৰ কৰা। ইয়াৰ পিছত question number 12, what is the meaning of the idiom yellow journalism? Yellow journalism ইডিয়মটোৰ মানে কি হয়, চ' ইয়াৰ মিনিংটো হ'ল চেনচেশ্যনেল বা এক্সেজাৰেটেড ৰিপৰ্টিং। কিছুমান নিউজ আমি চাবলৈ পাওঁ যে যিবিলাক খুব এটা আৰ্টিফিচিয়েল ৱেত প্ৰেজেণ্ট কৰা হয় বা এক্সেজাৰেট কৰা হয়, চেনচেশ্যনেল ৱেত প্ৰেজেণ্ট কৰা হয়, সেইটো মানে হ'ল য়েলো জাৰ্নেলিজিম বা মাছালেদাৰ বুলি কোৱা হয় যিটো। ইয়াৰ পিছত আমাৰ পাৰ্ট 2, এডুকেশ্যন পেডাগজি এণ্ড টিচিং এপ্টিটিউডৰ পৰা কিছুমান কুৱেশ্যনছ আহিছে। ইয়াৰে প্ৰথম প্ৰশ্নটো হ'ল এ গুড টিচাৰ শুড বি মোৰ লাইক এ। চ' এইটো অপশ্যনবিলাক চালে আমি ভালকৈ ক'ব পাৰিম, কিন্তু এ গুড টিচাৰ শুড বি এ ফ্ৰেণ্ড ফিল'চফাৰ এণ্ড গাইড হয়। চ' আমাৰ ইয়াতে কুৱেশ্যনটো হিচাপে আমি এনচাৰটো ফ্ৰেণ্ড হিচাপে দিছোঁ ইয়াতে। চ' অপশ্যনকেইটা ভালকৈ চালেহে গম পোৱা যাব। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 14, বেষ্ট ৱে ফৰ এ টিচাৰ টু ইণ্ট্ৰডিউচ এ নিউ ছাবজেক্ট ইজ বাই। এজন টিচাৰে এটা নতুন ছাবজেক্ট ইণ্ট্ৰডিউচ কৰাৰ কাৰণে কোনটো বেষ্ট ৱে হ'ব। চ' এইটো আমাৰ কি আছিল যে প্ৰিভিয়াছ নলেজৰ লগত ৰিলেট কৰি ষ্টাৰ্ট কৰিব লাগে। চ' ৰিলেটিং ইট টু প্ৰিভিয়াছলি ষ্টাডিড ছাবজেক্ট অৰ কোৰ্চ মেটেৰিয়েল, ইয়াৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 15, এ টিচাৰ ইজ ছাকচেছফুল অনলি ইফ হি অৰ শ্বি ইজ। এজন টিচাৰ কেতিয়া ছাকচেছফুল হয়, যেতিয়া তেওঁ এপ্ৰ'চেবল হ'ব এণ্ড উইদাউট ফিয়াৰ হ'ব, মানে উইদাউট ফিয়াৰ এপ্ৰ'চ কৰিব পাৰিব, ভালকৈ ডেলিভাৰ কৰিব পাৰিব লেকচাৰটো। সেইটো হ'ল আমাৰ এজন টিচাৰৰ ছাকচেছফুল হোৱাৰ এটা মেইন এটা নিয়ম। ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 16, which of the following statement is true about the modern annual examination system? চ' মডাৰ্ণ এনুৱেল এক্সামিনেশ্যন ছিষ্টেমৰ কথা কোৱা হৈছে ইয়াতে। ইয়াতে ষ্টেটমেণ্টবিলাক আমি চালেহে গম পাম। চ' আমি অল অফ দিছ ইয়াৰ এনচাৰটো হ'ব বুলি ধৰিছোঁ। Question number 17, if you are irritated and show uneasiness because of the inadequate behavior of another teacher, what do you think about your own behavior? কৈছে ইফ ইউ আৰ ইৰিটেটেড, আপুনি যদি ইৰিটেটেড ফিল কৰিছে
and show uneasiness show কৰিছে because of the inadequate behavior of another teacher বেলেগ এজন টিচাৰৰ inadequate behavior কাৰণে আপুনিও নিজে uneasiness show কৰিছে বা irritated feel কৰিছে so what do you think about your own behavior so নিজৰ behavior কাৰণে আপুনি কি ভাবে so এইটো আনসাৰটো আমাৰ your behavior is also a sign of maladjustment আপোনাৰ যিটো behavior সেইটো এটা maladjustmentৰ sign হয় আৰু এইটো কন্ট্ৰোল কৰিব লাগিব so try to control yourself next question number 18 a teacher generally asks questions to his or her pupils during the lecture এইটো কিহৰ কাৰণে কোৱেশ্চনছ কৰা হয় টিচাৰজনে কোৱেশ্চন কৰে এইটো কোৱেশ্চন সুধিছে এনসাৰটো হ'ব আমাৰ টু চেক ৱেদাৰ ষ্টুডেণ্টছ আৰ আণ্ডাৰষ্টেণ্ডিং দ্য লেকচাৰ অৰ নট আমি পঢ়াৰ মাজত যেতিয়া আমি ষ্টুডেণ্টক কিছুমান কোৱেশ্চন কৰিম সেইখিনি আমি কিহৰ কাৰণে কৰোঁ যে ষ্টুডেণ্টজনে ভালকে বুজি পাইছেনে নাই মই যে বুজাই আছোঁ টিচাৰজনে যে বুজাই আছে সেই কথাখিনি সিহঁতে কণ্টেক্সটো বুজি পাইছেনে নাই তাৰ কাৰণে আমি মাজে মাজে কিছুমান কোৱেশ্চন কৰিব লাগে ইয়াৰ পিছত কোৱেশ্চন নম্বৰ 19 দ্য 86th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 2002 is related to which right so 86 যেটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আছিল 2002 সেইটো কোনটো ৰাইটৰ লগত জড়িত এইটো হ'ল আমাৰ ৰাইট টু এডুকেশ্যন আৰটি এক্ট ৰাইট টু এডুকেশ্যন এক্ট কেম ইন টু ফ'ৰ্চ ইন দ্য ইয়েৰ চ' এইটো কিমান চনত কাৰ্যকৰী হৈছিল কেম ইন টু ফ'ৰ্চ টু 2010 ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 21 RMSA was launched in the year RMSA means ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান চ' এইটো আমাৰ লঞ্চ কৰা হৈছে 2013 ইয়াৰ শুদ্ধ উত্তৰ ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 22 what is the major objective of national education policy NEP 2020 so NEP 2020 ৰ মেজৰ অবজেক্টিভ কি আছিল so এইটো আমাৰ কি আছিল এনসাৰ হ'ব আমাৰ holistic and multidisciplinary education আমাৰ holistic হ'ব লাগিব মানে all round development হ'ব লাগিব আৰু multidisciplinary education হ'ব লাগিব ইয়াৰ পিছত আমাৰ 23 নম্বৰ question the academic bank of credits was introduced under NEP 2020 primary to academic bank of credits যেটো আছিল আমাৰ ABC এইটো ইন্ট্ৰোডিউস কৰা হৈছে NEP ৰ আন্ডাৰত সো সেইটো আমাৰ কিহৰ কাৰণে ইন্ট্ৰোডিউস কৰা হৈছে NEP 2020 to facilitate multiple entry and exit options in higher education multiple entry আৰু exit যাতে কৰিব পাৰে higher education লোৱাৰ ক্ষেত্ৰত ষ্টুডেন্ট বিলাকে সেই কাৰণে ABC টো ইন্ট্ৰোডিউস কৰা হৈছিল আৰু ABC ফুল ফৰ্ম হ'ল একাডেমিক ব্যাংক অফ ক্ৰেডিটস ইয়াৰ পিছত আমাৰ কোৱেশ্চন নম্বৰ 24 which issue was particularly significant in Indian school education during the COVID-19 pandemic কোনটো ইস্যু মানে সিগনিফিকেন্ট আছিল বা ইম্পৰ্টেন্ট আছিল ইন ইণ্ডিয়ান স্কুল এডুকেশ্যন ডিউৰিং দ্য COVID-19 পেণ্ডেমিক এৰা সো আমাৰ এনসাৰটো হ'ব ডিজিটেল ডিভাইড ইন এক্সেছ টু অনলাইন লাৰ্ণিং আমাৰ তেতিয়া কি আছিল অনলাইন লাৰ্ণিং আহিছিল তেনেকৈ আমি জুমৰ জৰিয়তে ক্লাছ কৰিছোঁ গুগল মিটৰ জৰিয়তে ক্লাছ কৰিছোঁ ইউটিউবত কিছুমান অনলাইন টিচাৰে ক্লাছ ষ্টাৰ্ট কৰিছিল সো অনলাইন লাৰ্ণিংটো তেতিয়া ডেভেলপ হৈছিল 25 number question what is the primary objective of PM Shri schemes launched in 2022 PM Shri scheme যেটো লঞ্চ কৰা হৈছে 2022 হেতু primary objective কি হয় ইয়াৰ আনসাৰটো হ'ব establishing model schools demonstrating the core competence of NEP 2020 আমাৰ কিছুমান মডেল স্কুল এষ্টাব্লিছ কৰা হৈছে আৰু যিবিলাকে ডেমনষ্ট্ৰেট কৰিব core components of NEP 2020 ইয়াৰ পিছত question number 26 the national curriculum framework for school education NCFSE 2023 emphasizes which core educational concept so আমাৰ যেটো ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুল এডুকেশ্যন আছে হেতু কিহৰ ওপৰত এমফাসাইজ বা গুৰুত্ব দিয়ে কম্পিটেন্সি বেসড লাৰ্নিং এণ্ড হোলিষ্টিক এডুকেশ্যন আমাৰ কিহৰ ওপৰত গুৰুত্ব দিব কম্পিটেন্সি বেসড লাৰ্নিং মানে আমাৰ ষ্টুডেণ্টজন কম্পিটেন্ট হয় নে নহয় হেতুৰ ওপৰত গুৰুত্ব দিব পাৰিব আৰু হোলিষ্টিক এডুকেশ্যন মিন্স অল আউট ডেভেলপমেণ্ট অফ দ্য ষ্টুডেণ্টছ ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 27 National Achievement Survey NAS is periodically conducted in India to assess National Achievement Survey যেটো কৰা হয় স্কুলবিলাকত হেতু কিহৰ কাৰণে কৰা হয় The learning outcome of students at different stages of schooling Studenter learning outcome to কেনেকুৱা হল at different stages of schooling means in class 5 or 8 or class 10 so different stages আমাৰ outcome to examine কৰাৰ কাৰণে National Achievement Survey টো দিয়া হৈছে ইয়াৰ পিছত question number 18 regarding language education what does NEP 2020 strongly advocate for language educationৰ ক্ষেত্ৰত NEP 2020 এ strongly কিহৰ ওপৰত গুৰুত্ব দিছে ইয়াৰ আনসাৰটো হ'ব promoting multilingualism and mother tongue based learning এটো আমি অলৱেজ পাই আহিছো যে আমাৰ ক্লাছৰুমত মাল্টিলিংগুৱেলিজম টো প্ৰমোট কৰিব লাগিব আৰু মাদাৰ টাং বেসড লাৰ্নিং যাতে আমি দিব পাৰো যাতে ষ্টুডেণ্টজনে নিজৰ ভাষাত বুজিব পাৰে শিকিব পাৰে তেতিয়া তেওঁলোকে কি ফ্ৰেণ্ডলি এটা এনভাইৰনমেণ্ট পাব নিজকে ভ্যালুড ফিল কৰিব ইয়াৰ পিছত কোৱেশ্চন নম্বৰ 29 আন্ডাৰ সেকশন
12(1)(c) of the RTE Act, what percentage of seats must private unaided schools reserve for students from weaker disadvantaged sections? ইয়াৰ এনচাৰ হ'ব আমাৰ 25%. ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 30, what are the key specified components for universal elementary education? ইউনিভাৰ্চেল এলিমেণ্টাৰী এডুকেশ্যনৰ ক্ষেত্ৰত কি কম্পনেণ্টছ আছে? সেইবিলাক হ'ল ইউনিভাৰ্চেল এক্সেছ থাকিব লাগিব, এনৰলমেণ্ট থাকিব লাগিব, ৰিটেনশ্যন এণ্ড এচিভমেণ্ট হ'ব লাগিব। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 31, RMSA was launched by Government of India specifically to address the needs of। RMSA means ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান যিটো লঞ্চ কৰা হৈছে, তো সেইটো কিহৰ নিড এড্ৰেছ কৰাৰ কাৰণে স্পেচিফিকেলি ইণ্ডিয়ান গভৰ্ণমেণ্টে এইটো ইণ্ট্ৰডিউচ কৰিছে। তো সেইটো হ'ল আমাৰ ছেকেণ্ডাৰী এডুকেশ্যনৰ ক্ষেত্ৰত। Centrally sponsored financial incentive initiative related to RMSA was specifically designed to support girl children। আৰু এইটো শুদ্ধ উত্তৰ হ'ব NSI-GSE বা নেশ্যনেল স্কিম অফ ইনচেণ্টিভ টু গাৰ্লছ ফৰ ছেকেণ্ডাৰী এডুকেশ্যন। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 33, which digital platform is most widely used across India to provide digital infrastructure and online training modules for school teachers? কোনটো ডিজিটেল প্লেটফৰ্মে ইণ্ডিয়াত ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড অনলাইন ট্ৰেইনিং মডিউলছবিলাক স্কুল টিচাৰৰ কাৰণে প্ৰভাইড কৰিছে? সেইটো হ'ল দীক্ষা। এইটো দীক্ষা এটা ট্ৰেইনিং এপ হয়, স্কুল টিচাৰবিলাকৰ ট্ৰেইনিং হয় এইটো এপত। 34 নম্বৰ, which landmark milestone policy in the history of Indian education was enacted in the year 1968? এইটো শুদ্ধ উত্তৰ হ'ব ফাৰ্ষ্ট নেশ্যনেল পলিচি অন এডুকেশ্যন NPE। ইয়াৰ পিছত আমাৰ জেনেৰেল নলেজ এণ্ড ছায়েন্সৰ কিছুমান কুৱেশ্যন আছে ইয়াতে। Which country launched a hydrogen manufacturing unit using nuclear power? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জাপান। Question number 36, which country inaugurated its first hydrogen production facility powered directly by an advanced nuclear process using a thermochemical cycle? So এইটো কুৱেশ্যনটো মতে ইণ্ডিয়া হ'ব এনচাৰটো, বাট এইটো চিয়'ৰ নহয়। Who is regarded as the inventor of artificial intelligence? Yes, AI intelligence যিটো ইনভেণ্ট কৰিছে সেইটো হ'ল আমাৰ জন মেককাৰ্থি। Question number 38, ChatGPT is an AI chatbot developed by OpenAI. Which underlying models does it use? So ইয়াত কি মডেল ইউজ কৰা হয়? জেনাৰেটিভ প্ৰি-ট্ৰেইনড ট্ৰান্সফৰ্মাৰ বা GPT বুলি যিটো কোৱা হয়। ChatGPT আমাৰ এইটো চেটবট ইউজ কৰা হয়। তাৰপিছত আমাৰ কুৱেশ্যন নম্বৰ 39, which sustainable development goal defined by the United Nations is dedicated to quality and inclusive education? কোনটো সাস্টেইনেবল ডেভেলপমেণ্ট গোল ডেডিকেট কৰা হৈছে কোৱালিটি এণ্ড ইনক্লুচিভ এডুকেশ্যনৰ ক্ষেত্ৰত? তো সেইটো হ'ল আমাৰ ডেভেলপমেণ্ট গোল 4, গোল নম্বৰ 4 যিটো আছে সেইটো ইউজ কৰা হৈছে। কুৱেশ্যন নম্বৰ 40, which virus is primarily transmitted by mosquitoes of the Culex genus? তো এইটো আমাৰ এনচাৰটো হ'ব জাপানিজ এনকেফেলাইটিছ। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 41, in a basic solution which ion concentration is greater? এইটো হ'ল আমাৰ হাইড্ৰক্সিল আয়ন কনচেন্ট্ৰেশ্যন। Which launch vehicle was not developed by Indian Space Research Organization? এইটো হ'ল HSLV answer. ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 43, what does the E3 in the bio E3 policy stand for? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইকনমিক, এনভাইৰনমেণ্ট এণ্ড এমপ্লয়মেণ্ট। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 44, how many confirmed chemicals elements are systematically recognized in the modern periodic table? এইটো হ'ল আমাৰ 118 এলিমেণ্টছ, 118টা এলিমেণ্টছ আছে আমাৰ পৰ্যায়িত তালিকাত। তাৰপিছত ইয়াৰ 45 নম্বৰ কুৱেশ্যন, a deficiency of vitamin K in the human body directly leads to which health complication? ভিটামিন কেৰ অভাৱত কোনটো কমপ্লিকেশ্যন হয় বডিত? সেইটো হ'ল ডিলে ইন ব্লাড ক্লটিং টাইম, তেজ গোট মৰাত এইটো ডিলে হয়। 46, which historic international conference officially finalized and adopted the Charter of the United Nations? San Francisco Conference, শুদ্ধ উত্তৰ। তাৰপিছত the historical phenomenon known as the Industrial Revolution originally began during the mid-18th century in which country? এইটো হ'ল আমাৰ গ্ৰেট ব্ৰিটেইন। ইয়াৰ পিছত 48, which award is widely regarded as the highest international honor in the field of journalism? এইটো হ'ল আমাৰ এনচাৰ পুলিটজাৰ প্ৰাইজ। তাৰপিছত the pygmy hawk is primarily conserved in which national park? এইটো আমাৰ এনচাৰ হ'ব মানস নেশ্যনেল পাৰ্ক। ইয়াৰ পিছত the slogan do or die raised by Mahatma Gandhi was associated with which national movement? কোনটো নেশ্যনেল মুভমেণ্টত do or die শ্লোগানটো দিয়া হৈছিল? কুইট ইণ্ডিয়া মুভমেণ্ট ইন 1942। ইয়াৰ পিছত 51 নম্বৰ কুৱেশ্যন, Mahatma Gandhi presided over the annual session of the Indian National Congress only once. Where and when was the session held?
এইটো আমাৰ 1924ত এইটো সেশন হেল্ড কৰা হৈছিল। এইখিনিতে আমাৰ কোৱেশ্চন এনসাৰ শেষ হ'ল। চ' ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আৰু আপোনালোকৰ কিমানটো শুদ্ধ হ'ল, কিমানটা এনসাৰ হ'ল কাৰেক্ট হ'ল, সেইটো কমেণ্ট কৰি নিশ্চয় জনাব। ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।